everyone, good morning. ৰাতিপুৱা সোনকালে উঠি আহিছোঁ তললৈ ফ্ৰেছ হৈ এয়া লিফ্টত আহি ফচি গ'লোঁ ৰাতিপুৱাই একেবাৰে তাৰপিছত ল'ৰাকেইজনে আমাক ৰেস্কিউ কৰি দিলে চ' এতিয়া অকণমান ওলাই আহিছোঁ হোটেলৰ ওচৰত অলপমান সেইটো চাওঁ আৰু জেগাটো চ' মই আছোঁ কোচি যোৱাকালি মই গুৱাহাটীৰ পৰা কোচি আহি পাইছোঁ তো মই এতিয়া ওলাই আহিছোঁ অকণমান জেগাটো চাওঁ আৰু মোৰ কেইটামান বস্তু কিনিব লগা আছে আৰু মৰ্ণিং ৱাকো কৰা হ'ব তো এনেকৈ আহি দেখি ঘৰবোৰো দেখিছোঁ ইমান ধুনীয়া চাউথ ইণ্ডিয়ানৰ তেনেকৈ গৈ এটা মানে চাৰ্চ দেখিছোঁ দূৰত তো তাত মানে মৰ্ণিং প্ৰেয়াৰ চলি আছিলে তো ইমান পজিটিভ ভাইব লাগিছে আৰু জেগাটো বহুত ক্লিন হয় ইয়াৰে কোচি তো এইখন দোকানৰ পৰা মোৰ কেইটামান ইম্পৰ্টেণ্ট বস্তু ল'ব লগা আছিলে চ' মই লৈ ল'লোঁ বেণ্ডেজ এনেকুৱা কিবা কিবি আছিলে আৰু চ' এতিয়া মই হোটেল গৈ আছোঁ বিকজ আমাৰ এতিয়া 7:30 বাজিছে মৰ্ণিং 8টা বজাত আমাৰ ব্ৰেকফাষ্ট আছে তো ব্ৰেকফাষ্টটো কৰি আজি মই গৈ আছোঁ কোচিৰ পৰা এলেপিলৈকে এলেপিত আমি থাকিম আজি তাত তো ইয়াৰে হোটেলৰ ল'ৰাটোৱে আমাক যিটো ৰিচিপশ্যনত কথা পাতি ল'ৰাজনে আমাক ঠিক কৰাই দিছে এখন কেব 4,000 লৈছে এপ্ৰক্স 3 hours লাগিব আমাৰ তো এয়া ব্ৰেকফাষ্টৰ অকণমান ভিউ দেখাই দিছোঁ মানে এজ ইউজুৱেল চবতে একেই থাকে বাৰু বাট ইয়াতে মানে চব চাউথ ইণ্ডিয়ান মোৰ ইমান চাউথ ইণ্ডিয়ান ফুড ভাল নালাগে বাট মোৰ চলি যায় আৰু কিবাকৈ তো এয়া ব্ৰেকফাষ্ট কৰি ল'লোঁ কৰি পেলাই অকণমান ৰেষ্ট ল'ম আৰু তাৰপিছত গা পা ধুই পেলাই আমি ওলাই দিম আমাৰ যিজন কেবৰ মানুহ আছে তেওঁ আমাক চাৰ্ফ 9টা বজাত ৰেডি হৈ থাকিব দিছে তো ফ্ৰেছ হৈ কিনে আমি ওলাই দিম আৰু তো চাওঁ বাকী এক্সপ্ল'ৰ কেনেকুৱা কি হয় চবকে এক্সপ্ল'ৰ কৰি দেখাম ইয়াতে ৰাতিপুৱা ব্ৰেকফাষ্টতে চিকেন কাৰীও দিয়ে বাট মই খোৱা নাই বাৰু চ' এয়া ফাইনেলি মই ৰেডি হৈ গ'লোঁ এতিয়া গৈ আছোঁ আমি এলেপি তো এক্সাইটেড আছোঁ মই বেক ৱাটাৰ চাবৰ কাৰণে পেপাৰখন লৈছোঁ কিন্তু একো বুজিটো পোৱা নাই এইখন হৈছে হোটেলৰ ৰেষ্টুৰেণ্ট হয় অকণমান দেখাই দিছোঁ অ'ভাৰঅল হোটেলখন বহুত ভাল লাগিছে থাকি পেলাই আৰু এইখন আছিলে আমাৰ কেব আৰু ই আমাক এতিয়া লৈ যাব এলেপি তো লেটছ গো চ' ৰাস্তাটো খুবেই মানে ভাল আছিলে মানে মেপত চোৱা মতেদি মানে ডাইৰেক্ট হাইৱে ল'ব লাগিব আৰু মই এনেই অহাৰ আগে অলপ ইউটিউব চাই লৈছিলোঁ এয়া গোটেইখন টাউন হয় ইয়াতে তেল ভৰালোঁ আৰু অলপ কিবা চাহ খাই ল'লোঁ অলপমান একো বেছি টাইম ৰখা নাই কাৰণ আমাৰ 1টা বজাত আমাৰ চেকিং আছে তাতে বোট হাউচত চ' গৈ আছোঁ এনেকৈ বিজি খালি স্পীড ল'ব পৰা নাই ব্ৰিজৰ কাম চলি আছিলে তো এনেকৈ পাই গ'লোঁ এলেপি একজেক্ট এড্ৰেছটো বুজি পোৱা নাছিলোঁ এওক মানে ফোনটো লগাই দিছোঁ তেহঁতৰ লেংগুৱেজত মানে বুজি ল'লে তো এইখিনি হয় এলেপি টাউন বুলি কয় চাগে আই থিংক তো ইয়াতে বেচিকলি স্পাইচটো বেছি মানে বনায় ইয়াতে নিজেও তো ফাইনেলি মই হাউচ বোট পালোঁ নেক্সট ব্লগত বাকী